নমস্কাৰ মই ইউটিউব চেনেল আনে টিভিলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি ব্লগটো আৰম্ভ কৰিছোঁ পাকঘৰৰ পৰা আৰু মোৰ হাতত আছে এতিয়া চাওক এয়া থেকেৰা থেকেৰা এতিয়া গৰমত থেকেৰা পানীটো খাবও লাগে আৰু আজি মই এটা চেলেঞ্জ লৈ আহিছোঁ মোৰ ছোৱালীজনীয়ে মানে বেটীয়ে খুব ভাল পায় ফুচকা খায় বাহিৰৰ ফুচকাখিনি তাই বিৰাট বেছি ভাল পায় তো আজি তাই আৰু মই কিমান কোনে কিমান ফুচকা বেছি খাব পাৰে তাৰ এটা চেলেঞ্জ ভিডিঅ' লৈ আহিছোঁ আৰু মই বনাই আছোঁ এতিয়া বৰ্তমান ফুচকা আৰু পাকঘৰত মানে বহুত গৰম হৈছে সেইটো কাৰণে মানে অৱস্থা নোহোৱা হৈ গৈছেগৈ ভিডিঅ'টো শেষৰলৈকে চাব আৰু কোনে কিমান খাব পাৰে আৰু মই কেনেকৈ বনাওঁ ৰেচিপিটো আপোনালোকক দেখাম ফুচকা মই ঘৰতে কেনেকৈ বনাইছোঁ আৰু লগতে এতিয়ালৈকে যদি নতুন কোনোবা সদস্যই মোৰ চেনেলটো চাইছে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু কমেণ্ট কৰিব এতিয়া আহক বনাই লওঁ ৰেচিপি ফুচকা ৰেচিপি বনাই লওঁ আহক এয়া ফুচকা ফুলি উঠিছে দেখিছেনে একদম ধুনীয়া ৰেডিমেড ফুচকা বনি গৈছে অলৰেডি আপোনালোকেও এনেকৈ বনাব এই পেকেট কিনিবলৈ পায় বজাৰত আজিকালিতো চবেই এনেকৈ ঘৰতে বনাই খায় ওলাই যাবলৈ অকণমান গৰমত দিগদাৰ হৈ যায় বাহিৰত বহুত গৰম আৰু আমাৰ এতিয়া ভিতৰতে থাকিবলৈ দিগদাৰী হৈ গৈছে ইমান গৰম তো সেইকাৰণে মই ঘৰতে আজি এনেকৈ বনাইছোঁ মই আলু বইল কৰি থৈছিলোঁ ওপৰত পিঁয়াজ কাটি থৈছোঁ আৰু মই দি দিম এতিয়া ওপৰত বাদাম বাদাম দি দিছোঁ আৰু এফালে চাট মচলা এইটো চাট মচলা অকণমান দি দিছোঁ আৰু এইখিনি এইটো এতিয়া মই পিটিকি ল'ম এয়া চাট মচলা দিলোঁ আৰু এতিয়া অকণমান নিমখ দি দিছোঁ আৰু এফালে অকণমান মিঠাতেল দি লৈছোঁ এইখিনি পিটিকি লওক ধুনীয়াকৈ আৰু এফালে মোৰ তেতেলীটো নাই গতিকে মানে আছিলে আচাৰ বনাই থোৱা আছে তেতেলী গতিকে মই ইয়াত এতিয়া থেকেৰা পানী হেৰি কৰি লৈছোঁ আৰু ইয়াত এতিয়া মই নিমখ দি দিছোঁ আৰু এফালে ৰ'বা দে চোনা মেংগ' পাউডাৰ দি দিছোঁ একদম মেংগ' মেংগ' ফ্লেভাৰ আহিবৰ কাৰণে আৰু অকণমান ইয়াত মই চাট মচলা দি দিছোঁ তো এতিয়া মই এইটো লৰাই দিম ধুনীয়াকৈ এয়া চাওক একদম ৱাও ইমান ধুনীয়া স্মেল আহিছে ছিৰিয়াছলি বহুত ধুনীয়া স্মেল আহিছে আৰু এইটো খাই বহুত ভাল লাগিব তো অলম'ষ্ট মই এইখিনি ৰেডি হৈ গৈছে ব'লক এতিয়া চেলেঞ্জটো ৰেডি কৰোঁ ফুচকা খোৱাত ভাল দে তাই মইতো হাৰিম কিন্তু আজি মই হাৰিম বুলি চেলেঞ্জটো কোৱা নাই আজি মই এক বিক কৰি দিম আৰু পূৰা এয়া চাওক আলু পিটিকা য়ামি পূৰা ধুনীয়াকৈ বনাই লৈছোঁ আজি সৰুৱা আৰু বেছি কিমান টকা চেলেঞ্জ এশ টকা চেলেঞ্জ তাই বেছি পইচা মানে জিকিবলৈ হ'লে মই হেৰি হৈ যাব যে সেইকাৰণে মই বনাই দিয়া বেছিকত মানে মই অলপ কাটি দিছে আৰু তাই পানী লৈছে অলৰেডি ৰেডি হৈ গ'ল আৰু এইটো সোণায়ো খাই আছে আমাৰ ৰেডি হৈ গ'ল ষ্টাৰ্ট মই এইটো ফাৰ্ষ্ট খাম দেই এইটো থেকেৰা দি বনাইছো যদিও পুৰা গৰম উঠি গৈছে মই দুটা খালো তাই তিনিটা খালে চাৰিটা হাই হাই মোক পিক কৰিলে অলৰেডি মইতো পিক কৰিছো একেবাৰে সহজতে বনালোঁ খাই ভাল লাগিছে আপোনালোকে
I'm going to try it.